এয়া ধনিয়া সৰু সৰুকৈ কাটি দিম। এয়া মচন্দৰি, এয়া পদিনা, এয়া নৰসিংহ ছিঙি দিব লাগিব। এয়া জলকীয়া, আদা নহৰু ইয়াত দি দিলোঁ। এয়া নিমখ, এয়া মিক্সিত মই ৰেডি কৰি ললোঁ গোটেইখিনি বস্তু। হেল্ল' ফ্ৰেণ্ডছ, এয়া শাক, শাক মই সৰিয়হ দি বনাম। এয়া সৰিয়হ, পিঁয়াজ, আদা, নহৰু, জলকীয়া মই মিক্সিত পিচি ললোঁ। এয়া শাক, ডাঠা শাক, ইয়াৰ মই চচৰি বনাম আৰু ইয়াৰ লগত ডাঠাও আছে সৰু সৰু। এয়া কেৰাহী গৰম হ'বলৈ দিছোঁ, ইয়াত মিঠাতেল অকণমান দিম। ইয়াত মই বিশেষ একো নিদিওঁ, এয়া পাঁচফোৰণ অকণমান দিম। এতিয়া এয়া শাক, শাকখিনি মই ইয়াত দি দিম। জোখ অনুযায়ী নিমখ দিলে হ'ল। এয়া নিমখ, এয়া হালধি, এয়া সৰিয়হ, ইচ্ছাখিনি ইয়াত দি দিলোঁ। তাৰপিছত ভালদৰে লাৰি দিলোঁ, অকণমান ভাজি ল'ব লাগিব। অকণমান ভাজি লৈ ঢাকনিৰে ঢাকি দিলোঁ। অকণমান ইয়াত মই পানী দি দিলোঁ। অকণমান ইয়াত মই পানী দি দিলোঁ। যদি ভিডিঅ'টো চাই ভাল লাগে কমেণ্ট কৰিব, লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব। থেংক ইউ।